প্ৰিয় ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোক নিশ্চয় ভালে আছা। যিহেতু ক'ভিডে মহামাৰীৰ ৰূপ লৈছে আৰু এই ক'ভিডৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰে তোমালোকৰ স্কুল বন্ধ দিছে, যাতে তোমালোকে ঘৰতে থাকিব পাৰা আৰু সুৰক্ষিত হৈ থাকিব পাৰা। আৰু চৰকাৰে ভেকচিন দি আছে, লাহে লাহে তোমালোককো দিব। 1 মে'ৰ পৰা 18 বছৰৰ ওপৰত থকা মানুহখিনিক ভেকচিন দিবলৈ ব্যৱস্থা কৰিব চৰকাৰে। সেয়ে এইখিনি সময়খিনি তোমালোকে যদি নিতান্ত প্ৰয়োজনত বাহিৰলৈ যাবই লাগে, মুখত মাস্ক লগাই যাবা আৰু চৰকাৰে দিয়া নীতি নিয়মসমূহ মানি চলিবা, যাতে তোমালোকে সুৰক্ষিত হৈ থাকিব পাৰা। কিন্তু বিদ্যালয়, ইয়াতে এটা কথা কওক, তোমালোকৰ বিদ্যালয় যদিও বন্ধ দিছে, তোমালোকে পঢ়া শুনা চলাই যাব লাগিব। সেয়ে মই তোমালোকক কিছু পৰিমাণে হ'লেও এই ইউটিউব চেনেলৰ জৰিয়তে সহায় কৰিব বিচাৰিছোঁ। সেয়ে তোমালোকে এই শিক্ষামূলক চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা, যাতে পৰৱৰ্তী ভিডিঅ'বোৰ সময়মতে পাই থাকা। তেনেহ'লে ভিডিঅ'টো দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি অংকুৰণ পাঠ্যপুথিৰ তৃতীয় শ্ৰেণীৰ অংকুৰণৰ প্ৰথম পাঠটি তোমালোকক পঢ়াবলৈ চেষ্টা কৰিম। প্ৰথম পাঠটিত কি দিছে? এটি কবিতা দিছে, ধুনীয়া কবিতা, আমাৰ গাঁও নামৰ এটি ধুনীয়া কবিতা দিছে। এই কবিতাটো পঢ়িম আৰু লগতে কি দুটা প্ৰশ্ন আলোচনা কৰিম, যাতে তোমালোকে ঘৰতে থাকি এই কবিতাটো, এই পাঠটি ধুনীয়াকৈ পঢ়িব পাৰা। আমি বিদ্যালয়ত ভালকৈ ক্লাছ আৰম্ভ কৰিব পৰাই নাই, তাতেই এই বিদ্যালয়সমূহ বন্ধ কৰিবলগীয়া হৈছিল। তেনেহ'লে ছাত্ৰ ছাত্ৰীসকল, দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি কি পাঠ আছে? আমাৰ গাঁও। তোমালোকেও মোৰ লগতে কিতাপখন উলিয়াই লোৱা। আমাৰ গাঁও, শুৱনি আমাৰ ভৰা গাঁওখনি, শুৱনি আমাৰ ঘৰ, পদূলিমুখত গধূলি গোপাল ফুলি থাকে মনোহৰ। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এইটো কবিতা সুৰ লগাই পঢ়িবা, তেতিয়াহ'লে সোনকালে মুখস্থ হ'ব, মনত থাকিব আৰু কি ভাল লাগিব, গীত আকাৰেও আমি গাব পাৰি। শুৱনি আমাৰ ভৰা গাঁওখনি, শুৱনি আমাৰ ঘৰ, পদূলিমুখত গধূলি গোপাল ফুলি থাকে মনোহৰ। শুৱনি আমাৰ ভৰা বাৰীখনি, শুৱনি তামোল পাণ, শুৱনি আমাৰ সোণালী পথাৰ, ভৰি পৰে পকা ধান। ক'ত পকা ধান ভৰি পৰি আছে? শুৱনি গাঁওখনতে আছে। আমাৰ শুৱনি আমাৰ সোণালী পথাৰ, ভৰি পৰে পকা ধান ক'ত আছে? আমাৰ শুৱনি গাঁওখনত। শুৱনি আমাৰ গাঁৱৰ পুখুৰী, ৰাজ হাঁহৰে তাত, শুৱনি আমাৰ ৰূপজোপি, মৌৱে বাহলাই তাক গাত। ঔ গছজোপিৰ গাত এই যে মৌৱে ভাল হৈছে। শুৱনি আমাৰ গাঁৱৰ চৰাই, শুৱনি গছৰ ফুল, শুৱনি আমাৰ ৰচকী পখিলা, বাটৰুৱা যায় ভুল। ছবিও দিছে ধুনীয়া মনোমোহা ছবি। শুৱনি আমাৰ গৰু গাইবোৰ, শুৱনি নদীৰ ঘাট, শুৱনি আমাৰ সৰু নামঘৰ, বকুলৰ তলেদি বাট। শুৱনি আমাৰ যত ভাই ভনী, ৰহিম মহিম দোল, পদুমি কদমি মেলিনা চখিনা, একেটি থুপিৰে ফুল। শুৱনি আমাৰ যত ভাই ভনী, সকলোকে কি বুজাইছে? ভাই ভনী বুলি বুজাইছে। আমি সকলোৱে কি ভাই ভনী, যিমান মানুহ আছে আমি ইয়াত সকলোৱে কি, ইয়াত যিমান নাম দি আছে সকলোৱে ভাই ভনী বুলি বুজাইছে। আৰু একেটি থুপিৰে ফুল, আচলতে আমাৰ বিভিন্ন ৰং ৰূপ ভাষা নাম, কিন্তু আমি একেই মানুহ। শুৱনি আমাৰ যত গঁয়ালোক, শুৱদি মুখৰ মাত, এখনি গাঁৱতে হবে মিলিজুলি, পাতে মৰমৰ হাট। ক'ত মৰমৰ হাট বহে?
এই গাঁওবোৰত গাঁৱৰ গঞা লোকসকলে কি কৰে, মিলিজুলি এই হাটবোৰ পাতে আৰু গাঁৱৰ গঞা লোকৰ মাত কথাবোৰ কি সুৱদি বৰ মিঠা। লিখিছে কোনে, কবি অতুল চন্দ্ৰ হাজৰিকা। তেনেহ'লে কবিতাটো সুন্দৰকৈ পঢ়িবা, শুদ্ধ আৰু স্পষ্টকৈ পঢ়িবা। আমি ইয়াতে কিছু পাঠভিত্তিক ক্ৰিয়া দিছে, আমি আলোচনা কৰোঁ। আহা, পদূলিমুখত কি ফুল ফুলে, পদূলিমুখত ইয়াতে দিয়াই আছে, গধূলি গোপাল গধূলি গোপাল ফুলে, হয়নে? গাঁৱৰ পুখুৰীত কি হাঁহ চৰে, গাঁৱৰ পুখুৰীত ৰাজহাঁহ চৰে, হয়নে? পথাৰখন দেখিবলৈ কেনেকুৱা, পথাৰখন দেখিবলৈ সোণালী। কিয় সোণালী? তাতে পকা ধানবোৰ আছে, ধান পকিলে কেনেকুৱা ৰং হয়, সোণালী ৰং হয়, সেয়ে পথাৰবোৰ সোণালী ৰং হৈছে। গাঁৱৰ ৰাইজে মিলিজুলি কি কৰে, অলপ আগতে ক'লোঁ মই, গাঁৱৰ ৰাইজে মিলিজুলি মৰমৰ হাত পাতে, হয়নে? কি কি শুৱনি বস্তুৰে গাঁওখনি ভৰা, কি কি শুৱনি বস্তুৰে গাঁওখন ভৰি আছে, ইয়াতে দিয়াই আছে। শুৱনি কি, ঘৰবোৰ শুৱনি, তাৰপিছত কি দিছে, শুৱনি বাৰীখনি শুৱনি, শুৱনি তামোল পাণ, শুৱনি পকা ধান, শুৱনি সোণালী পথাৰ দিছে, যিবিলাক শব্দ, যিবিলাক শুৱনি দি আছে, তাৰ পৰৱৰ্তী শব্দবোৰেই ইয়াতে লিখিব লাগিব। শুৱনি ঔগাত জুপি, হয়নে? শুৱনি গাঁৱৰ চৰাইবোৰ, শুৱনি ৰচকী পখিলাবোৰ, পখিলাবোৰ শুৱনি, শুৱনি গাই গৰুবোৰ, শুৱনি নদীৰ ঘাট, শুৱনি নামঘৰ, এনেকৈ লিখিবা। তাৰপিছত কি দিছে, পদ্ধতিত একেটি থুপিৰে ফুল বুলি কাক কোৱা হৈছে, সুন্দৰ প্ৰশ্ন দিছে। অলপ আগতে আলোচনা কৰিলোঁ পদ্ধতিত কি দিছে, এই যে ৰহিম মহিম দোল পদুমি কদমি মেলিনা চকিনা সকলোকে কি কৈছে, একেটি থুপিৰে ফুল বুলি কৈছে। তেনেহ'লে এইখিনি আমি আলোচনা কৰিলোঁ। এতিয়া কি আছে, আমাৰ গাঁও পদ্ধতিৰ প্ৰথম আঠশাৰীৰ কথাখিনি নিজৰ কথাৰে কোৱা, হয়তো পৰীক্ষাত আহিব পাৰে, সেয়ে আঠশাৰী, প্ৰথম আঠশাৰী ভালকৈ মুখস্থ কৰিবা। পদ্ধতি পঢ়ি পঢ়ি বুজি নোপোৱা শব্দবোৰ চিনাক্ত কৰা, সেইবোৰ তলত কোনবোৰ শব্দ, যিহেতু অকলে ঘৰত আছা, এইবোৰ স্কুল খুলিলে আলোচনা কৰিম। এতিয়া কি দিছে, পদ্ধতিত থকা মানুহৰ নাম, ইয়াতে মানুহৰ নাম দিয়া আছে, এই যে ৰহিম মহিম দোল পদুমি কদমি মেলিনা চকিনা, এইবোৰেই হ'ব। তাৰপিছত কি দিছে, পদ্ধতিত থকা শুৱনি বস্তুবোৰৰ নাম, অলপ আগতে যে এই যে শুৱনি বস্তুবোৰ যে আলোচনা কৰিলোঁ, এইবোৰেই হ'ব। তাৰপিছত কি দিছে, গ নম্বৰ পদ্ধতিত বিচাৰি উলিয়াই লিখা ৰ আখৰৰ প্ৰথমটো, প্ৰথমতে থকা শব্দবোৰ, ইয়াতে কিতাপখন মই ছাত্ৰ এজনৰ পৰা লৈ আহিছোঁ, ই নিজেই লিখিছে ৰ আখৰে দি কি লিখি কি কি লিখিছে, ৰহিম, ৰ আখৰেৰে লিখিছে ৰহিম, কি আৰম্ভ হৈছে ৰহিম, হয়নে? তাৰপিছত কি দিছে, ৰ আখৰটো মাজতে থকা শব্দ, এই যে মাজত আছে শব্দটো দূৰবীন, ৰ আখৰটোৰ শেষত থকা শব্দ কি দিছে, শব্দবোৰ একদম শেষত আছে, এনেকৈ কোনকেইটা শব্দ আছে বাছি উলিয়াই লিখিবা। তেনেহ'লে আজিলৈ ইমানেই, পৰৱৰ্তী এইখন কিতাপেই, এই কিতাপখনৰ পৰৱৰ্তী পাঠবোৰ আলোচনা কৰিম, আৰু আশা কৰোঁ সোনকালে শেষ হওক ক'ভিডৰ সময় 19 বেমাৰবিধ।
অতি ভয়ানক ৰূপত আমাৰ মাজলৈ আকৌ ঘূৰি আহিছে। সেয়ে তোমালোকে ঘৰতে সাৱধানে থাকা, সুৰক্ষিত হৈ থাকা, আৰু মোৰ ভিডিঅ'বোৰ চোৱাৰ কাৰণে তোমালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। আৰু ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে সকলোকে পুনৰ এবাৰ ধন্যবাদ জনাইছোঁ।